নমস্কাৰ দুপৰ সংবাদ ষ্টুডিঅত মই অস্মিতা মহানগৰীৰ পুনৰ যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এটা ব্ৰেকিং নিউজ আহি পৰিছে যে এগৰাকী যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে গুৱাহাটী মহানগৰীত হাতগাঁও মিলিজুলি পথত যুৱকৰ মৃতদেহ উদ্ধাৰ মৃত যুৱকজন নোৱাপাৰা মছজিদৰ সমীপৰ চুমু আলী যুৱকজনক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ ইছাদ আলী নামৰ এজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উঠিছে ইছাদৰ চুবুৰীয়া যুৱক আছিল চুমু আলী শনিবাৰে নিশা ইছাদে ঘৰৰ পৰা মাতি নিছিল চুমুক ইছাদৰ নেতৃত্বত তিনি দুৰ্বৃত্ত চুমুক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে অভিযুক্ত ইছাদ আলী ড্ৰাগছ আসক্ত পূৰ্বে ড্ৰাগছ সেৱন কৰি পিতৃ মাতৃকো প্ৰহাৰ কৰিছিল ইছাদে নিজ পিতৃ মাতৃৰ ওপৰত চৰম অত্যাচাৰ চলাইছিল ইছাদে পিতৃ মাতৃক মাৰপিট কৰাৰ বাবে ইছাদক প্ৰহাৰ কৰিছিল চুমুৱে প্ৰতিশোধ ল'বলৈ নিশা চুমুক ঘৰৰ পৰা মাতি নিছিল ইছাদে পুৱা মিলি জুলি পথত ৰাইজে প্ৰত্যক্ষ কৰিছিল চুমুৰ মৃতদেহ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰিছে ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি অব্যাহত আছে উত্তেজনা আৰু এই মুহূৰ্তত আমি বাজপেয়ী ভৱনলৈ পুনৰ লৈ যাবলৈ ওলাইছো যিহেতু সদ্য কংগ্ৰেছ ত্যাগী কিশোৰ ভট্টাচাৰ্য বিজেপি যোগদান কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত এই যোগদান কাৰ্যসূচী পুনৰ গৈছো কিন্তু মোৰ যিটো ব্যক্তিগত অনুভৱ হল শেহতীয়াকৈ যে দল কৰাৰ নামত দল কৰি থকাতকৈ দলৰ যোগেদি আমাৰতো জীৱনটো কন্দুকীয়া গতিকে দলৰ যোগেদি যদি জাতি আৰু সমাজৰ কিবা সেৱা কৰিব নোৱাৰি তেনেহলে দলৰ নামতো দল কৰি থাকি লাভ নাই হয়তো কোনোবাই ক'ব পাৰে কোনোবাই লিখিব বা কৰিব সমালোচনাও কৰিব আৰু সামাজিক জীৱনত থকা মানুহে সকলো কথাই আনন্দে গ্ৰহণ কৰিব পৰাৰ মানসিকতা থাকিব লাগিব মোৰ সিদ্ধান্তক কোনে ৱেলকাম কৰিব কোনে সমালোচনা কৰিব কিন্তু মই যিটো দৃঢ়তাৰে আহিছোঁ সেইটো হ'ল মোৰো এক স্বপ্ন আছে যদিও মই সেই স্বপ্ন সাকাৰ কৰাৰ কাৰণে হয়তো সুযোগ পাইছোঁ দলীয় মঞ্চত কিন্তু মই হেৰি পোৱা নাই কিন্তু মই এজন বিচাৰিছোঁ যে অসমত এতিয়া যে যিজন মুখ্যমন্ত্ৰী আছে মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেত যথেষ্ট গতিশীল আৰু পৰিশ্ৰমী গতিকে তেখেতৰ নেতৃত্বত এটা অসমত নতুন ধৰণৰ উন্নয়নৰ এক অভিযান মানে আন্দোলন আৰম্ভ হৈছে তাৰ সমভাগী হ'বলৈ মই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু গোটেই ভাৰতবৰ্ষকে বিশ্বৰ ভিতৰত এখন উন্নত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাৰ বিজেপিৰ যি ইতিমধ্যে জনাইছো যে যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে গুৱাহাটী মহানগৰীৰ হাতগাঁও মিলিজুলি পথত এগৰাকী যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃত যুৱকজন নোৱাপাৰা মছজিদৰ সমীপৰ চুমু আলী যুৱকজনক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে আৰু বৰ্তমান ঘটনাস্থলীত যথেষ্ট লোকৰ সমাগম হোৱা পৰিলক্ষিত হৈছে ইছাদ আলী নামৰ এজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উঠিছে ইছাদৰ চুবুৰীয়া যুৱক আছিল চুমু আলী শনিবাৰে নিশা ইছাদে ঘৰৰ পৰা মাতি নিছিল চুমুক ইছাদৰ নেতৃত্বত তিনি দুৰ্বৃত্ত চুমুক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে অভিযুক্ত ইছাদ আলী ড্ৰাগছ আসক্ত পূৰ্বে ড্ৰাগছ সেৱন কৰি পিতৃ মাতৃকো প্ৰহাৰ কৰিছিল ইছাদে নিজ পিতৃ মাতৃৰ ওপৰত চৰম অত্যাচাৰ চলাইছিল ইছাদে পিতৃ মাতৃক মাৰপিট কৰাৰ বাবে ইছাদক প্ৰহাৰ কৰিছিল চুমুৱে প্ৰতিশোধ ল'বলৈ নিশা চুমুক ঘৰৰ পৰা মাতি নিছিল ইছাদে পুৱা মিলিজুলি পথত ৰাইজে প্ৰত্যক্ষ কৰিছিল চুমুৰ মৃতদেহ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহ ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি অব্যাহত আছে উত্তেজনা অভিযুক্ত ইছাদ আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভেটাপাৰাৰ পৰা ইছাদক গ্ৰেপ্তাৰ কৰিছে হাতীগাঁও আৰক্ষীয়ে হাতগাঁও আৰক্ষী থানাৰ লকআপত আছে বৰ্তমান ইছাদ আলী অভিযুক্ত ইছাদক আৰক্ষীয়ে মাৰাথান জেৰা অব্যাহত ৰাখিছে অভিযুক্ত ইছাদৰ বাসগৃহত আক্ৰমণ কৰিছে উত্তেজিত জনতাই চুমুৰ মৃতদেহ ইছাদৰ ঘৰৰ চৌহদত কবৰ দিয়াৰ সিদ্ধান্ত লৈছে ৰাইজে ইছাদৰ ঘৰৰ চৌহদত বৰ্তমান নিৰাপত্তা বেচনী কটকটীয়াভাৱে গঢ়ি তোলা হৈছে হাতগাঁৱত এই ঘটনা এক নৃশংস হত্যাকাণ্ডৰ ঘটনা মহানগৰীৰ এগৰাকী যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু বৰ্তমান সন্দেহ কৰা হৈছে যে ইছাদ আলী নামৰ এগৰাকী যুৱকে হত্যা কৰিছে চুমু আলী নোৱাপাৰা মছজিদৰ সমীপৰ চুমু আলীক হত্যা কৰাৰ সন্দেহ কৰা হৈছে ইছাদ আলী নামৰ এগৰাকীৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে বৰ্তমান ইছাদৰ ঘৰত আক্ৰমণ কৰিবলৈ উদ্যত হৈছে স্থানীয় ৰাইজ চুমু আলী হৈছে ইছাদৰ চুবুৰীয়া যুৱক শনিবাৰে নিশা ইছাদে ঘৰৰ পৰা চুমুক মাতি নিছিল আৰু ইছাদৰ নেতৃত্বতে তিনি যুৱকৰ সৈতে লগ লাগি চুমুক নৃশংসভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালবৰ্গই ইছাদ আলী আছিল ড্ৰাগছ আসক্ত পূৰ্বে ড্ৰাগছ সেৱন কৰি পিতৃ মাতৃকো ইছাদে প্ৰহাৰ কৰিছিল নিজ পিতৃ মাতৃৰ ওপৰত চৰম অত্যাচাৰ চলাইছিল ইছাদ আলীয়ে আৰু পিতৃ মাতৃক মাৰপিট কৰাৰ বাবে ইছাদক চুমুৱে প্ৰহাৰ কৰিছিল আৰু প্ৰতিশোধ ল'বলৈকে নিশা চুমুক ঘৰৰ পৰা মাতি নিছিল ইছাদে পুৱা মিলিজুলি পথত চুমুৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বৰ্তমান ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে
ইয়াতে আমি এনেকে সব মানুহ যেতিয়া জমা হৈছে তেতিয়া এনেকৈ দেখা পালো আৰু দেখা পাই আৰু আহিছে দেখা আমিও এনেকে যেনেকে মানুহবিলাকে দেখা পাইছে আমিতো দেৰিকে গম পালো অলপমান দূৰত আমি ৰাতিপুৱা মানে এইফালৰ পৰা আহিছিলো আহি থাকোঁতে তেখেতৰ বাপকে মানে কোনোবা মাছালা এটা খবৰ দিছে এইটো মানে বোলে ল'ৰাটোক এতিয়া কোনোবা মাৰি পেলাইছো কি নাম ল'ৰাটো ল'ৰাটোৰ নাম চমু ক'ত থাকে আৰু এনেধৰণৰ এতিয়া অভিযোগ উত্থাপন হৈছে যে হাতগাঁৱত এই নৃশংস কাণ্ডটি সংঘটিত হৈছে আৰু এই মুহূৰ্তত অজয় বৰ্মন আছে পোনপটীয়া সম্প্ৰচাৰত অজয় সমগ্ৰ ঘটনাত যিহেতু অভিযুক্তৰ নাম উঠিছে ইছাদ আলী গতিকে বৰ্তমানলৈকে ইছাদ আলী গ্ৰেপ্তাৰ কৰা হৈছে বা কি তথ্য লাভ কৰা গৈছে কিহৰ বাবে এই পাশৱিকতাৰ বা এই আক্ৰমণৰ বলি হ'ব লগা হ'ল চুমু আলী নামৰ এই যুৱকজন এটা পৰিত্যক্ত চৌহদত ভিতৰত উদ্ধাৰ কৰা হৈছিল গোটেই দেহত তেওঁৰ আঘাতৰ চিন স্পষ্ট হৈ আছিল আৰু তাৰপিছতে ঘটনাস্থলী স্থানীয় লোকৰ খবৰৰ ভিত্তিত আজি হাতগাঁৱৰ উপস্থিত হৈছিল আৰু তাৰপিছতে তদন্ত আৰম্ভ কৰিছিল আৰু ভাষ্য অনুসৰি যি মৃত চুমু আলী নামৰ যুৱকজনক ইছাদ আলী নামৰ আন এজন যুৱকে হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে স্থানীয় লোকে আৰু জানিব পৰা মতে যি চুমু আলী আৰু যি ইছাদ আলী দুয়োটাই একে অঞ্চলৰে বাসিন্দা হয় দুয়োটাৰ চৌহদৰ একে চৌহদত বাস কৰে তেওঁলোকে আৰু তাৰপিছতে যি মাত্ৰ কেইদিনমান আগতে চুমু আলীয়ে ইছাদৰ ঘৰত এটা তৰ্কাতৰ্কি হৈছিল যিহেতুকে স্থানীয় লোকে অভিযোগ দিছে যে ইছাদ আলী নামৰ যুৱকজন নিচাসক্ত আৰু নিচাসক্ত অৱস্থাত আহি কিনে তেওঁ নিজৰ পিতৃক প্ৰহাৰ কৰিছিল আৰু পিতৃক প্ৰহাৰ কৰাৰ কাৰণে চুমু আলীয়ে বাধা দিছিল আৰু তাৰপিছতে তেওঁলোকৰ মাজত কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু তাৰপিছতে এই ঘটনা সংঘটিত হোৱা বুলি পৰিয়াল লোকে অভিযোগ উত্থাপন কৰিছে আৰু এই মুহূৰ্তত মই যি মৃত চুমু আলী ঘৰৰ পৰিৱেশ পৰিৱেশে বিৰাজ কৰিছে আৰু যিসমূহ স্থানীয় লোক আছে বা পৰিয়াল লোক আছে তেওঁলোকে দাবী কৰিছে যে যদিও আৰক্ষীয়ে এই মুহূৰ্তলৈকে হত্যাকাৰী ইছাদ আলীক গ্ৰেপ্তাৰ কৰিছে কিন্তু উচিত ন্যায় লাগে আৰু যি মৃত চুমু আলীৰ কবৰ তেওঁলোকৰ যি ইছাদ আলীৰ ঘৰত কবৰস্থ কৰা হ'ব বুলি স্থানীয় লোকে আৰক্ষীক আগ্ৰহ প্ৰকাশ কৰিছে আৰু স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম আচলতে ৰাতি 9টা বজাত ইছাদ আলীয়ে চুমু আলীক মাতি লৈ গৈছিল তাৰ পিছৰ পৰা তাৰ মোবাইল অফ আৰু একচুৱেলি আজি 3 দিনমান আগত ইছাদক মাৰিছিল একক যেতিয়া মাৰিছিল তেতিয়া চমুই মানে বাধা দিছিল বাধা দিওঁতে তেতিয়াই সিহঁতৰ অলপ কাজিয়া সূত্ৰপাত হৈছিল আৰু সেইটোৰ কাৰণে চাগে ইছাদ আলীয়ে ৰাতি তাক মাতি সেইখিনিকে তাত মানে তাক মাৰ্ডাৰ কৰিছে নিশ্চয়কৈ আমি ধন্যবাদ জনাইছো অজয় বৰ্মনলৈ এনেধৰণে এতিয়া অভিযুক্তক গ্ৰেপ্তাৰৰ দাবী উত্থাপন হৈছে যদি ইতিমধ্যে ইছাদ আলী যিগৰাকী যুৱকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে তেওঁক ইতিমধ্যে অৱশেষত আৰক্ষীয়ে হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ গৈছো য'ত ইতিমধ্যে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আদৱানীক ভাৰতীয় জনতা পাৰ্টি নজৰ আতি হ में एक वो संस्थापक सदस्य के तौर पर जाने जाते हैं और राष्ट्रीय अध्यक्ष के पद पर कई बार रहे और उन्होंने पार्टी में संगठन के स्तर पर तमाम नेताओं को आगे बढ़ाने का एक तरह से काम किया और हमने देखा कि एक पूरी की पूरी पीढ़ी भारतीय जनता पार्टी में जो बड़े नेता के तौर पर स्थापित हुई आगे जाकर वो कहीं ना कहीं उनको राजनीति में लाने का या फिर राजनीति में स्थापित करने में योगदान लालकृष्ण आडवाणी का रहा और उनमें से तमाम नेता कुछ राष्ट्रीय अध्यक्ष के पद तक पहुंचे तमाम केंद्रीय मंत्रालयों का जिम्मा भी संभाला तो निश्चित तौर पर भारतीय राजनीति में एक बिरले उदाहरण के तौर पर लालकृष्ण आडवाणी को जाना जाता है कि उन्होंने न केवल एक बड़े बड़े पदों पर देश के लिए काम किया बल्कि संगठन में पार्टी संगठन में भी जब काम करते वक्त एक उदाहरण पेश किया कि कैसे
আৰু পুনপটীয়া সম্প্ৰচাৰ এয়া অব্যাহত আছিল আৰু সমান্তৰালভাৱে আমি জনাইছো যে এনেধৰণে এতিয়া আজি লালকৃষ্ণ আদৱানীৰ ঘৰত উপস্থিত হ'ল ৰাষ্ট্ৰপতি লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু তেওঁলৈ এনেধৰণে এই সন্মান ভাৰত ৰত্ন সন্মান আগবঢ়োৱা হ'ল। কালিৰ দিনটোত তেওঁ তাত উপস্থিত থাকিব নোৱাৰিলে, গতিকে আজিৰ তেখেতৰ বাসগৃহলৈ গৈ তেওঁলোক সেই সন্মান আগবঢ়ালে। আৰু এতিয়া ৰাজ্যৰ খবৰলৈ উভতিছোঁ। ডিব্ৰুগড়ত একেলগে উদ্ধাৰ কৰা হৈছে দুটাকৈ মৃতদেহ। ঠাকুৰ থানত এটা নলাত দুটাকৈ মৃতদেহ উদ্ধাৰ কৰা হ'ল। ওলি যোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে দুয়োটা মৃতদেহ, শিশু মহিলাৰ মৃতদেহ বুলি ধাৰণা কৰিছে স্থানীয় ৰাইজে। দুৰ্গন্ধ ওলোৱাত মৃতদেহ দুটা ৰাইজে প্ৰত্যক্ষ কৰে। কিছুদিন পূৰ্বে দুয়োগৰাকীৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। ঘটনাস্থলীত উপস্থিত আছে স্থানীয় আৰক্ষীৰ দল। মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষালৈ প্ৰেৰণ কৰা হৈছে। আৰক্ষীয়ে ঘটনাৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে। পুনৰবাৰ জনাইছো, ডিব্ৰুগড়ত দুটাকৈ মৃতদেহ একেলগে উদ্ধাৰ কৰা হৈছে এটা নলাত। পৰিত্যক্ত অৱস্থাত ঠাকুৰ থানত উদ্ধাৰ কৰা হৈছে দুটাকৈ মৃতদেহ। ওলি যোৱা অৱস্থাত উদ্ধাৰ কৰা হ'ল মৃতদেহ দুটা, শিশু আৰু মহিলাৰ মৃতদেহ বুলি সন্দেহ কৰিছে স্থানীয় ৰাইজে। দুৰ্গন্ধ ওলোৱাত মৃতদেহ দুটা ৰাইজে প্ৰত্যক্ষ কৰে। কিছুদিন পূৰ্বে দুয়োগৰাকীৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। ঘটনাস্থলীত স্থানীয় আৰক্ষী দল উপস্থিত হৈছেগৈ। মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষালৈ প্ৰেৰণ কৰা হৈছে। আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে। ঘটনাৰ তদন্ত ইতিমধ্যে আৰম্ভ হৈছে। এই স্থানতে উদ্ধাৰ কৰা হ'ল শিশু মহিলাৰ মৃতদেহ। এটা নলাত পৰিত্যক্ত অৱস্থাত উদ্ধাৰ কৰা হৈছে, অৰ্থাৎ হয়তো দুয়োগৰাকীকে কোনো স্থানত হত্যা কৰি তাতে পেলাই দিয়া হ'ল, এনেধৰণৰ সন্দেহ কৰিছে ৰাইজে। যিহেতু দুৰ্গন্ধ ওলাইছিলে তাৰপিছতেই স্থানীয় ৰাইজে সন্দেহবশতঃ সেই নলা প্ৰত্যক্ষ কৰে। তাতেই এগৰাকী মহিলা আৰু এটি শিশুৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। আৰু কেতিয়া এনেদৰে আচলতে এই মৃত্যুৰ ঘটনা সংঘটিত হ'ল সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। এয়া হত্যা নে আন কিবা ঘটনা সেয়া এতিয়াও ৰহস্যৰ ওৰ পোৱা নাই। যিহেতু ওলি যোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ দুটা, গতিকে কিছুদিনৰ পূৰ্বতে হয়তো তেওঁলোকক হত্যা কৰা হ'ল, কোনো স্থানত হত্যা কৰি ইয়াত পেলাই দিয়া হ'ল। সেয়া পাৰিবাৰিক কণ্ডল নে আন কিবা সেয়াও এতিয়া জানিব পৰা হোৱা নাই। সেয়া দুৰ্ঘটনা নে আত্মহত্যা নে হত্যাকাণ্ড সেয়াও কোনো ধৰণৰ তথ্য পোহৰলৈ অহা নাই। আৰু এতিয়ালৈকে আচলতে পৰিচয় লাভ কৰা হোৱা নাই মাতৃ আৰু কন্যা বা এই শিশুটিৰ। শিশু মহিলা বুলি ধাৰণা কৰা হৈছে, ৰাইজে ধাৰণাহে কৰিছে, কিন্তু এতিয়ালৈকে সেই আচলতে মৃতদেহ উদ্ধাৰ কৰা হোৱা নাই। পৰিত্যক্ত অৱস্থাত এনেধৰণে উদ্ধাৰ কৰা হ'ল দুটাকৈ মৃতদেহ। আৰু স্থানীয় ৰাইজে ইতিমধ্যে জনাইছে যে এগৰাকী মহিলা আৰু এটি শিশুৰ সেয়া মৃতদেহ। জেছিম আহমেদ আছে ফোন লাইনত। জেছিম, কেনেধৰণে এই ঘটনা সংঘটিত হ'ল, এয়া কিমান সময়ৰ ঘটনা আমি আপোনাৰ পৰা জানিব বিচাৰিম। হয় ৰশ্মিতা, আজি পুৱাৰ ভাগত আচলতে লোকসকলে যি মৰ্মান্তিক আচলতে দৃশ্য দেখিবলৈ পায় আৰু এগৰাকী মহিলা বুলি ধাৰণা কৰা হৈছে আৰু লগতে এটি শিশু আছে আৰু সেইবাবে এয়া শিশু মাতৃ হ'ব পাৰে বুলি ধাৰণা কৰা হৈছে। কিন্তু যিহেতু দুয়োটা মৃতদেহ একেবাৰে উৱলি গৈছে আৰু তাৰ পৰা দুৰ্গন্ধ নিৰ্গত হৈছে, সেইবাবে আচলতে কাষলৈ যাবলৈ বহুত অসুবিধা হৈছে আৰু দুৰ্গন্ধৰ লগতে উৱলি যোৱাৰ বাবে প্ৰত্যক্ষ কৰা লোকসকলে এয়া প্ৰকৃততে মাতৃ পুত্ৰ হয় নে শিশু মহিলা হয় নে শিশু হয় ধৰিবলৈ পৰা নাই। অৱশ্যে আৰক্ষীৰ দল উপস্থিত হৈছে, তদন্ত প্ৰক্ৰিয়াৰ পাছতে সমগ্ৰ তথ্য ওলাই আহিব। কিন্তু ৰশ্মিতা, এষাৰ কথা ক'ব লাগিব, সেই অঞ্চলটো নিৰ্জন, সেই অঞ্চলটোত এনেধৰণৰ ঘটনা সংঘটিত হোৱাটো আটাইতকৈ ৰহস্যজনক। এয়া হত্যাকাণ্ড বুলিয়েই ধাৰণা কৰা হৈছে। নিশ্চয় তেনেধৰণৰ এক ধাৰণা কৰা হৈছে, কিন্তু এইটো তদন্তৰ পাছতহে ওলাই পৰিব। স্থানীয় আৰক্ষীত কোনো ধৰণৰ নিৰ্দেশৰ গোচৰ আছিল নেকি ৰুজু হৈ? আৰক্ষীক আমি সোধা পোছা কৰিছো, আৰক্ষীয়ে তেনে গোচৰ কোনো ধৰণৰ তেনে গোচৰ পোৱা নাই বুলি বৰ্তমানলৈকে কৈছে। কিন্তু পৰৱৰ্তী সময়ত হয়তো আৰু দাঁতি কাষৰীয়া যিসমূহ আউটপোষ্ট আছে বা থানা আছে তাৰ পৰা হয়তো তেনেধৰণৰ তথ্য পোহৰলৈ আহিব পৰাৰ সম্ভাৱনা আছে। নিৰ্জন ঠাই বুলি আপুনি জনাইছে, কিন্তু দাঁতি কাষৰীয়া অঞ্চল চাহিত অঞ্চল সেয়া হয়। নিশ্চয় চাহ জনগোষ্ঠীয় অঞ্চল, চাহ জনগোষ্ঠীয় এলেকা সেয়া আৰু ডিব্ৰুগড় চহৰৰ পৰাই প্ৰায় কেইবা কিলোমিটাৰ, বহু কিলোমিটাৰ আঁতৰৰ ঠাইডোখৰ আৰু ইভিনিং সন্ধিয়া হোৱাৰ লগে লগে সেয়া নিৰ্জন হৈ পৰে। দিনৰ ভাগতেই মানুহৰ আহ যাহ কম, তেনে ক্ষেত্ৰত এনেধৰণৰ ঘটনা সংঘটিত কৰি বা পূৰ্বতে পৰিকল্পিতভাৱে তেনেধৰণৰ ঘটনা সংঘটিত কৰি তাত পেলাই যোৱাৰ সম্ভাৱনা থাকিব পাৰে। ৰশ্মিতা, ধন্যবাদ জনাইছো জসীম আপোনালৈ। আৰু এনেধৰণে এতিয়া ডিব্ৰুগড়ত উৱলি যোৱা অৱস্থাত শিশু আৰু মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। কিবা দিনৰ পূৰ্বৰ হয়তো এয়া ঘটনা হত্যাকাণ্ড বুলি সন্দেহ কৰা হৈছে, যদিও এতিয়ালৈকে আচলতে আৰক্ষী ঘটনাত উপস্থিত হৈছে কিন্তু কোনো ধৰণৰ তদন্ত লাভ কৰা নাই। কিন্তু এনেধৰণে এটা নিৰ্জন স্থানত
এগৰাকী মহিলা আৰু শিশুৰ মৃতদেহ উদ্ধাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সন্দেহ কৰা হৈছে যে কোনো স্থানত তেওঁলোকক হত্যা কৰি ইয়াত পেলাই দিয়া হৈছে করিমগঞ্জৰ নীলগড় মুবাৰকপুৰত প্ৰচণ্ড মারপিট রাজপথতে লাঠিৰ আক্রমণ প্ৰত্যাক্রমণ দুটাকৈ ফৈদৰ করণ দাস পুৰকাষ্ঠ নামৰ এজন যুৱকৰ ওপৰতো চলিল প্ৰাণঘাতি আক্রমণ ভয়ংকৰ মারপিটত গুৰুতৰভাৱে আহত হৈছে করণ দাস পুৰকাষ্ঠ আহত করণক নিশাই ভৰ্তি কৰা হৈছে করিমগঞ্জৰ অসামৰিক চিকিৎসালয়ত কিন্তু পৰৱৰ্তী সময়ত প্ৰেৰণ কৰে শিলচৰ মেডিকেল কলেজ হস্পিটাললৈ বাবা হোটেল নামৰ ধাবা দীৰ্ঘদিন ধৰি অবৈধ সুৰাৰ বেহা চলোৱা কেন্দ্ৰ কৰি দুই ফৈদৰ মাজত লাগে মারপিট ব্যৱসায়ী কেন্দ্ৰিক মারপিটক কেন্দ্ৰ কৰি নিশাৰে পৰা অঞ্চলটোত বিৰাজ কৰি আহিছে চেপা উত্তেজনাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে আৰম্ভ কৰিছে ঘটনাৰ এনেধৰণৰ করিমগঞ্জৰ লিগপুৰত প্ৰচণ্ড মারপিটৰ ঘটনা পোহৰলৈ আহিছে ৰাজপথত লাঠিৰ আক্ৰমণ চলি দুটাকৈ ফৈদৰ করণ দাস পুৰকাষ্ঠ নামৰ এগৰাকীৰ ওপৰত প্ৰাণঘাতী আক্ৰমণ চলিল যত এছএমচিএইচৰ বৰ্তমান শিলচৰ মেডিকেল কলেজ হস্পিটেলত তেওঁক ভৰ্তি কৰা হৈছে ব্যৱসায়িক কাৰণতে এনেধৰণৰ কণ্ডলৰ ঘটনা বা মারপিটৰ ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে করিমগঞ্জৰ লিগপুৰৰ মুবাৰকপুৰত এই আক্ৰমণ প্ৰত্যাক্ৰমণ আমি আছি না একটা দুঃখ লাগে আমি কোনোদিন কালো মাইরও করছি না কিন্তু হ্যাঁ তোমার শেষ তা হয়েছিল মানে সত্যি প্লিজ আমার শরীরে বেদনা করে গেত ভাই ভাই কে মারছে সত্যি বাবা হয়েছিল মানে কেন মারছে আমি কিছু নাই আমি দাঁড়াইলাম সমাজ করি নিয়ে আমার এই বাস দিয়ে মারছে আমার হাতের মধ্যে আজকে ওরকম বেদনা করে আমি আজকে ইমাজিনও পাইনি খানে কারণটা কি রে কিতা লাগে মারছে কিতা লাগে না তারা আজকে ব্যবসা ইলিগাল ব্যবসা কিন্তু আমার আজকে দুঃখ লাগে আমি যুবকমন প্রেসিডেন্ট আসলাম আজকে উমলা কোতে পুরকা সরি আমি আমার বড় ভাই আমারে আজকে মারছে কিন্তু আমি কিতা লাগে মারি গেছি আমি সব লোক বলি ভাই কেন কিতা হয়েছে কিতা হয়েছে ভাই এখানে বাস দিয়ে মারছে আমার হাতের মধ্যে আজকে বেতালা বেদনা করে আমি সহ্য করতে পারলাম না তো আগামী কিছুদিনের আগের থেকেই তারা একটা প্রি প্ল্যান চলে তারা এখানে মনে হয় একটা অবৈধ ব্যবসা চলতো যেটা মদের ব্যবসা আর কি তারা করিমগঞ্জের ম্যাক্সিমাম মানুষই জানে এটা যে তারা একটা বাজে ব্যবসা চালায় তো তারা এই ব্যবসাটা হয়তো ওখানের দিনে একটু কমেই গেছে কমার কারণটা তারা আমরারে ধরছে তারা লাস্ট একটা প্রোগ্রামে তারা মদ বেচা লইয়া চলাত আছিল তো আমরা ওই দিন প্রোটেস্ট জানাইছিলাম যে আগে তোমরা এখানে ব্যবসা করতে এখন তোমরা ফ্যামিলি দেওয়ার ব্যবসা করায় মানে কি তা ফ্যামিলিরাও সেফ না কিছু সেফ না তো ওই কারণে আমরা এটা প্রোটেক্ট জানাইছিলাম যার কারণে তারা আজকের দিনে ওই ডাইরেক্টলি আমরারে তারা কতদিন ধরে টুকার আমার নাম অভিজিৎ রায় বাবাই তো তারা ডাইরেক্টলি আমার নাম ধরিয়া কতদিন একটা মাইরে কইছে যে কেউরে লাগে না তারে লাগে অংশুমান বর্ধন মানে বান্টি হে আর একটা ছেলে আমরা লগে আসিল রোহিত দাস তারা তিনজনরে লাগে তারা আমরা তিনজনরে তারা মার্ডার করতো তারা কথাবার্তা তারা কইতে যে এইতারা পাইলে মার্ডার করিমু কারণ আমার ব্যবসা নষ্ট হচ্ছে তারা কইতে লাগে আমরা জেলে যাইমু তারা মার্ডার করিয়া যাইমু তো আমি ওই জিনিসটার লেগে ধিক্কার জানাই যে আজকের দিনে আমি যদি এই জিনিসটা বন্ধ করছি বা আমার লোকের যারা যদি কেউ বন্ধ করিয়া থাকে যদি আমরা দ্বারা বন্ধ হয় ঠিক আছে আমরা বন্ধ করছি ভালো ভাবছি তো বন্ধ হওয়ার পিছনে কিতা রিজন আমার আজকের দিনে আমার করিমগঞ্জ সুরক্ষিত হয়েছে যদি এই জায়গাটা বন্ধ হইয়া থাকে আমার ছেলেরা ভালো আছে আগে আগামী দিনে আপনারা বুধবার খবর পাইতা মদ খাওয়া যাইতো বাবা ওটা লাইতে সময় অ্যাক্সিডেন্ট হয়ে আমার ছেলেরা বোর্ডটা মারা গেছে এগুলার দায়ী কে এগুলার দায়ী তারা যদি অ্যাকশন না হয় আজকে আমার একটা বন্ধু করণ দাস পুরকাষ্ঠ তারা যেভাবে যেমনে ইচ্ছা তারা মারছে রড নিয়া দাউলিয়া ডান্ডা লইয়া তারা বাইরেছে তারা তারা কিতা করছে তারা চেষ্টা করছে কিতা তারা ডাইরেক্টলি মার্ডার করার চেষ্টা করছে হয়তো আপনারা এটা ভিডিও পাইছেন আন্দোলন চলবো আপনারা দেখছেন এটা নিয়ে তারা কিতা করছে আর আগামী দিনে যদি তারা এটা যদি শেষ না করে তারারে যদি প্রশাসনে আমি প্রশাসনের দৃষ্টি আকর্ষণ করিয়া কইরাম প্রশাসন যদি তারারে অ্যারেস্ট না করে আর এটার যদি সুবিচার না হয় তা আগামী দিনে বৃহত্তর টিকা বৃহত্তর আন্দোলনে বইতে আমরা বাধ্য হইমু আর ইতার লিগা
অসমৰ ঐতিহ্যৰ বাবে এক বৃহৎ জয়। অসমৰ ছটাকৈ পৰম্পৰাগত শিল্পক প্ৰদান কৰা হৈছে জিআই টেগ। বিহু, ঢোল, জাপি, হৰ্থেবাৰী, কাঁহ পিতল, আশাৰী কান্দিৰ টেৰাকোটা শিল্প, পানী মেটেকা শিল্প আৰু মিচিং হস্ততাঁত সামগ্ৰীলৈ আগবঢ়া হৈছে জিআই টেগ। ছচিয়েল মিডিয়া এক্সত এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নাবাৰ্ডৰ গুৱাহাটীৰ আঞ্চলিক কাৰ্যালয়ৰ সহযোগত জিআই টেগ বিশেষজ্ঞ পদ্মশ্ৰী ডক্টৰ ৰজনীকান্তে অসমৰ ছটাকৈ পৰম্পৰাগত শিল্পক দিয়ে জিআই টেগৰ মান্যতা। বিহুৰ প্ৰাকখনত বিহু, ঢোল, জাপি, হৰ্থেবাৰী, কাঁহ পিতলকে ধৰি ছয়বিধ পৰম্পৰাগত শিল্পক জিআই টেগ প্ৰদান কৰাত উৎফুল্লিত হৈ পৰিছে ৰাজ্যবাসীৰ লগতে প্ৰতিটো শিল্পকৰ্মৰ লগত জড়িত শিল্পীসকল। আৰু এনেধৰণে এতিয়া এটা ভাল খবৰ, আৰু অসমৰ ঐতিহ্যৰ বাবে এটা বৃহৎ জয় বুলি ক'ব লাগিব, যিহেতু বিহুৰ প্ৰাকখনতে এনেধৰণে এটা ভাল খবৰ আহিছে অসমৰ বাবে, ৰাজ্যবাসীৰ বাবে, যিহেতু ছটাকৈ পৰম্পৰাগত শিল্পক জিআই টেগ প্ৰদান কৰা হৈছে। বিহু, ঢোল, জাপি, হৰ্থেবাৰী, কাঁহ পিতল, যিহেতু বিশ্ববিখ্যাত হৰ্থেবাৰী কাঁহ পিতল, আৰু বিহু, ঢোল, জাপি, আশাৰী কান্দিৰ টেৰাকোটা শিল্প, পানী মেটেকা শিল্প, এনেধৰণে যিহেতু বিভিন্ন আমি প্ৰদৰ্শনীসমূহত এনেধৰণৰ সামগ্ৰীসমূহে নিৰ্মিত, অসমৰ এই নিৰ্মিত সামগ্ৰীসমূহে পৰ্যটকসকলৰ দৃষ্টি আকৰ্ষণ কৰি আহিছে, আৰু মিচিং হস্ততাঁত সামগ্ৰীলৈ জিআই টেগ ইতিমধ্যে আগবঢ়োৱা হৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছ'চিয়েল মিডিয়া এক্সত এই কথা সদৰি কৰিছে, আৰু এই কথা সদৰি কৰাৰ পিছতে এতিয়া এই ছয় শিল্পৰ সৈতে জড়িত এইসকল যিসকল জড়িত হৈ আছিল কাৰিকৰসকল, তেওঁলোকৰ বাবে এটা আশাৰ ৰেঙনি আহি পৰিছে। নাবাৰ্ডৰ গুৱাহাটীৰ আঞ্চলিক কাৰ্যালয়ৰ সহযোগত জিআই টেগ বিশেষজ্ঞ পদ্মশ্ৰী ডক্টৰ ৰজনীকান্তে অসমৰ ছটা পৰম্পৰাগত শিল্পক ইতিমধ্যে জিআই টেগৰ মান্যতা প্ৰদান কৰিছে। বিহুৰ প্ৰাকখনত বিহু, ঢোল, জাপি, হৰ্থেবাৰী, কাঁহ পিতলকে ধৰি এনেধৰণৰ ছয়বিধ পৰম্পৰাগত শিল্পক জিআই টেগ প্ৰদান কৰাত এতিয়া ৰাজ্যবাসীৰ লগতে প্ৰতিটো শিল্পকৰ্মৰ লগত যিসকল শিল্পী জড়িত হৈ আছিল তেওঁলোকৰ বাবে উৎফুল্লিত হৈ পৰিছে, তেওঁলোক এতিয়া উৎফুল্লিত হৈ পৰিছে খবৰ পোৱাৰ লগে লগে। আৰু এই মুহূৰ্তত শিৱসাগৰৰ পৰা আছে আমাৰ সাংবাদিক প্ৰদীপ গগৈ, আৰু নলবাৰীৰ পৰা আছে কৈলাশ ডেকা। আমি প্ৰদীপৰ সৈতে সংযুক্ত হৈছোঁ। প্ৰদীপ, বিহু সময়ছোৱাতে এটা ভাল খবৰ আহিছে, ছটাকৈ শিল্পলৈ, অসমৰ পৰম্পৰাগত শিল্পলৈ জিআই টেগ প্ৰদান কৰা হৈছে। শিৱসাগৰত এই শিল্পৰ সৈতে জড়িত শিল্পীসকলৰ মাজত কেনেধৰণৰ উৎসাহ দেখিবলৈ পোৱা গৈছে? হয় ৰশ্মিতা, অসমীয়া জাতীয় জীৱনৰ লগত, অসমীয়া সংস্কৃতিৰ লগত জড়িত হৈ আছে এই সামগ্ৰীসমূহ, আৰু যাৰ বাবে আজি যি স্বীকৃতি প্ৰদান কৰিছে তাক লৈ উৎফুল্লিত হৈ পৰিছে সকলো। মোৰ কাষত বৰ্তমান আছে অসমৰ এগৰাকী প্ৰবীণ লোকবাদ্য শিল্পী, তেওঁ যিগৰাকী শিল্পীয়ে প্ৰায় 100বিধ থলুৱা লোকবাদ্য তেওঁ নিজেই বনাই, নিজেই বজায় আৰু নিজেই নিৰ্মাণ কৰে, আৰু নিজেই অসমৰ বিভিন্ন প্ৰান্তলৈ, ভাৰতৰ বিভিন্ন প্ৰান্তলৈ যোগান ধৰে। তেওঁ হৈছে দ্বিজেন গগৈ। এয়া দ্বিজেন গগৈ, আমি অসমৰ চিৰপৰিচিত এটি নাম। তেওঁ বহু সংগ্ৰহালয় আছে লোকবাদ্যৰ, আৰু তেওঁ আচলতে উৎফুল্লিত হৈ পৰিছে, তেওঁ মনৰ কথা জানিম আজি যি সন্মান প্ৰদান কৰিলে। আপুনি এতিয়াও কান্ধত ঢোল, হাতত গগনা দেখিছোঁ। আপুনি আজি এই যি খবৰ পাইছে, জিআই টেগ লাভ কৰিছে ঢোলে, অসমীয়া আচলতে বিহু ঢোলটোৱে এই সন্মান লাভ কৰিছে, কি ক'ব এই মুহূৰ্তত? খুব আনন্দিত, অসমৰ এটা গৌৰৱময় দিন, অসমে আজি এইটো ভাল অসমৰ মানুহৰ কাৰণে এটা গৌৰৱময় এইটো দিন বুলি ক'ব পাৰি। যিহেতু ঢোলটো কিমান আগত পূৰ্ব সৃষ্টি, তথাপিতো তেতিয়া একো পোৱা নাছিলে, আজি এটা সন্মান পাইছে, এইটো জিআই টেগ পাইছে, আৰু লগতে গগনাই পাইছে। খাটি খোৱা মানুহে, গাঁৱলীয়া মানুহে গগনাখন বনায় গাঁৱতে, গতিকে গগনাখনে আজি জিআই টেগ পাইছে। আৰু জাপিটো হালোৱা জাপিটো নহ'লে নহয়, গতিকে হাল বাবলৈ জাপিটো লাগে, জাপিটোও পাইছে। খুব গৌৰৱময় কথা, ভাল কথা, গতিকে মই খুব আনন্দ, ভাল, মই এটা নিজকে গৌৰৱ অনুভৱ কৰিছোঁ। আৰু ময়ো ঢোল কিমান বছৰ, মই প্ৰায় 1980 চনৰ পৰাই ঢোল, গগনা, পেঁপা এইবিলাক বাদ্যবিলাক বনাইছোঁ, আৰু তেতিয়াৰ পৰা বনাই আহি আছোঁ। আহি আহি ইতিমধ্যে প্ৰায় 200 বাদ্য বনাবলৈ সক্ষম হৈছোঁহি। আহি আহি আজি এই সন্মান লাভ কৰিলে, হয়, লাভ কৰিলে, এতিয়া এনেকুৱা মুহূৰ্তত আজি লাভ কৰিছে ঢোলে, আপোনাৰ গগনাই, জাপিয়ে, গতিকে আমি খুব আনন্দ উপভোগ কৰিছোঁ। গতিকে গগনাখন অকণমান বজাই দেখাইছোঁ। হয়,
জানিব বিচাৰিম আপুনি ধৰি লওক এই আপুনি বিক্ৰীও কৰে নিজে বনায় নিজে বিক্ৰীও কৰে আপোনাৰ ইয়ালৈ বিভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ লোক আহে ক্ৰয় কৰিবলৈ এতিয়া জি আই টেক লগোৱাৰ লগে লগে ইয়াৰ হয়তো মূল্য নিৰ্ধাৰণ হ'ব এটা উচিত মূল্য হয়তো পাব গতিকে এই ক্ষেত্ৰত কিমান লাভৱান হ'ব এই বিক্ৰীৰ ক্ষেত্ৰত বা অৱশ্যে ইয়াততো জড়িত হৈ আছে আচলতে জি আই টেক আগততো এইটো কোনো এটা থলুৱা লোকবাদ্য তাত কোনো ইনকম টেক্সৰ কথা নাছিলে আপোনাৰ টেক্স নাছিলে যিটো বাঁহৰ গগনা এখন ধৰি লওক ঘৰতে বনাই হেৰি কৰে তেতিয়া সেইটো নাছিলে গতিকে আমি আমি খুব কম ৰেট কম মূল্যত বিকিব পাৰিছিলে গতিকে সেইটো এতিয়া সেইটো লগাৰ কাৰণে অকণমান কিছুমানৰ কাৰণে অসুবিধা হ'ব পাৰে যদি বেছি চৰকাৰক টেক্স দিবলগীয়া হ'ব পাৰে যদি দিবলগীয়া হয় কিন্তু কিন্তু যিসকলে নিজেই বনায় বিক্ৰী কৰে তেওঁলোকৰ কিন্তু হয়তো লাভৱান হ'ব তেওঁলোকে কিন্তু লাভৱান হ'ব নিশ্চয় যিসকলে নিজে বনায় লাভৱান হ'ব এই শিল্পৰ সৈতে জড়িত কাৰিকৰসকল আৰু বিশেষকৈ শিল্পীসকল আমি এই মুহূৰ্তত কিছু সময় আপোনালোক আপোনাক ৰাখিম আৰু এই মুহূৰ্তত আমি নলবাৰীলৈ যাম কৈলাশো আছে আমাৰ সৈতে কৈলাশ কেনেধৰণৰ এতিয়া নলবাৰীত পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই শিল্পৰ সৈতে জড়িত শিল্পীসকলৰ মাজত যিহেতু জি আই টেগ প্ৰদান কৰা হৈছে ছয় পৰম্পৰাগত শিল্পলৈ চাওক ৰশ্মিতা বিহুৰ পূৰ্বে এক ভাল খবৰ বুলি ক'ব লাগিব কাৰণ যি অসমৰ ছয়গৰাকী ছয়বিধকৈ আচলতে সামগ্ৰীক জি আই টেগ প্ৰদান কৰা হৈছে আৰু বিশেষকৈ যি জাপি শিল্প প্ৰদান কৰা হৈছে আৰু জাপি যিহেতু নলবাৰীৰ বিশেষকৈ জাপি শিল্পৰ এক সুনাম আছে নলবাৰী জাপিৰ আৰু নলবাৰীৰ এই মুহূৰ্তত যিটো বালা মুকুচিয়ে হওক বা তিৰানা যিটো বিহু আহিছে ৰঙালী বিহুক লৈ তেখেতসকল যথেষ্ট ব্যস্ত হৈ পৰিছে আৰু জাপি শিল্পত আৰু সেই সময়ছোৱাত আচলতে যিহেতু জি আই টেগ প্ৰদান কৰা হৈছে আৰু তাক লৈ এতিয়া উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত চাওক মই উপস্থিত আছোঁ বালা মুকুচিত আৰু বালা মুকুচিৰ শিল্পীসকলে এই মুহূৰ্ততো তেওঁলোকে ৰঙালী বিহুৰ বাবে আচলতে যথেষ্ট জাপি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে মই এতিয়া এই মুহূৰ্তত যিহেতু তেওঁলোকে আজি যি জি আই টেগ প্ৰদান কৰিছে ভৌগোলিক সূচাংক দিয়াৰ পিছতে আচলতে এই যে জাপিয়ে এক উন্নত বা বিভিন্ন ধৰণে আচলতে তেওঁলোকৰ লাভান্বিত হ'ব সেই সম্পৰ্কে কথা পাতিবলৈ চেষ্টা কৰিম মোৰ লগত যিহেতু জাপি শিল্পী আছে মই আপোনাৰ ওচৰত অকণমান আহিছোঁ আপোনালোকৰ যি জাপি শিল্পলৈ জি আই টেগ প্ৰদান কৰা হৈছে কি ক'ব ধন্যবাদ পোনপ্ৰথমে আমি সংবাদ মাধ্যমলৈ আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে অসমৰ ভৌগোলিক পৰিসীমাৰ ভিতৰত বিভিন্ন বিশেষভাৱে নলবাৰী জিলাৰ মুকুচি গাঁৱৰ বালামুকুচি চুবুৰী তিলানা সূতাৰগুচি কৰ্দৈতলা দীঘেলি টেৰেচিয়া এইকেইখন গাঁৱতে বিশেষভাৱে ভাৰতৰ ভিতৰত জাপি উৎপাদন হয় আৰু ইয়াৰ ভিতৰত মুকুচি ৰেভিনিউ ভিলেজৰ যিখিনি আমাৰ হালৈ সম্প্ৰদায়ৰ লোক আছে তেওঁলোকৰ তাত কাঁহ পিতল বা এইবিলাকৰ মানে সম্প্ৰদায়ৰ মানুহখিনিয়ে সেইখিনি কাম কৰে আৰু আমাৰ যিখিনি বিশেষভাৱে বৈশ্য সম্প্ৰদায়ৰ লোক আছে তেওঁলোকে কিন্তু জাপি শিল্পৰ লগত বেছিভাগ জড়িত হয় আৰু আমি দেখিছোঁ যে এই জাপি শিল্পৰ আমাৰ প্ৰায় 500 বছৰ আগৰ পুৰণি শিল্প এই জাপি শিল্পৰ এক ঐতিহ্য বহন কৰি আহিছে ভাৰতবৰ্ষৰ অৰ্থনীতিকেই হওক বা আমাৰ সাংস্কৃতিক ক্ষেত্ৰতে হওক আৰু বিশেষভাৱে অসমৰ মানে চাহিদা পূৰ কৰাৰ কাৰণে বা ভাৰতবৰ্ষৰ বিভিন্ন বজাৰত চাহিদা পূৰ কাৰণে এই জাপি আমি আচলতে ফেৰ মাৰিবলৈ আমি সক্ষম হোৱাৰ পথত আৰু এটা কথা শুনি ভাল লাগিল যে অসমৰ যোৱাবাৰ বহাগ বিহুৰ আগে আগে অসমৰ স্বাভিমান গামোচাখনে জি আই টেক আমাৰ যিটো মানে ঘোষণা কৰিলে কেন্দ্ৰীয় চৰকাৰে তাৰ কাৰণে আমাৰ যথেষ্ট আমাৰ লাভান্বিত হৈছে আমাৰ থলুৱা শিল্পীসকলে য'ত নেকি বাহিৰা গামোচাই সমৰ্থন লাভ কৰিছিল এই ক্ষেত্ৰত আমি আমাৰ ভাৰত চৰকাৰলৈ কেন্দ্ৰীয় চৰকাৰলৈ আমি আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই ক্ষেত্ৰত অসম চৰকাৰৰ নিশ্চয় তেওঁলোকৰো এটা জোৰদাৰ থাকি আছে আজি আমাৰ গম পালোঁ যে আমাৰ জাপিয়ে জি আই টেক লাভ কৰিলে জাপিয়ে জি আই টেক লাভ কৰাৰ পিছত আমি বহুত আনন্দিত হৈ পৰিছোঁ বিশেষভাৱে আমি জে বি জাপি উদ্যোগৰ তৰফৰ পৰাও আমি আমাৰ কেন্দ্ৰীয় চৰকাৰ লগতে অসম চৰকাৰলৈ আমি আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে জাপি যিটো শিল্প যিটো বস্তু এজন অতিথিক নিদিলে আধৰুৱা হৈ ৰয় অসমৰ শৰাই জাপি আৰু গামোচা এই তিনিটা বস্তুৱে আমাৰ আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে হওক বা আমাৰ বিভিন্ন দেশৰ ৰাষ্ট্ৰপ্ৰধান হওক এইখিনি বস্তু অসমৰ স্বাভিমান এই তিনিটা বস্তু ইয়াৰ লগত আকৌ আছে এই তিনিটা বস্তু নিদিলে যেন অতিথিক আমাৰ আতিথ্য কৰা নহয় আপুনি কিমান বছৰ ধৰি জাপি আমি প্ৰায় 2010 চনৰ পৰাই মই ইণ্ডাষ্ট্ৰিয়েল মানে এটা কৰি জাপি শিল্পটো কৰিছোঁ আৰু 2016 চনত এইটো জাপি জে বি জাপি উদ্যোগ হিচাপে ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত অসমৰ বিভিন্ন সংবাদ মাধ্যমৰ পৰা আমাৰ এই জাপি শিল্পলৈ আপোনালোকে যি মানে আমাৰ এটা মানে বাট মুকলি কৰি দিছে
তার কারণে আমি আর্থিকভাবে বহুত লাভান্বিত হয়েছি। এনেধরণে নলবাৰীতো এই শিল্পৰ সৈতে জড়িত এই সকল শিল্পীৰ মাজত এনেধৰণে ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। সমান্তৰালভাৱে এই মুহূৰ্তত ধুবুৰীতো এনেধৰণৰ প্ৰতিক্ৰিয়া বিভিন্নজনৰ শিল্পসকল আহি পৰিছে। তাৰ জ্যোতিময় চক্ৰৱৰ্তী এক জ্যোতিময় চক্ৰৱৰ্তী তাত উপস্থিত আছে, গতিকে তাৰ শিল্পীসকলৰ মাজত কেনেধৰণৰ প্ৰতিক্ৰিয়া আমি লাভ কৰিম জ্যোতিময়ৰ জৰিয়তে। জ্যোতিময়, আজি দেশৰ কাৰণে বা অসমৰ কাৰণে ৰাজ্যৰ কাৰণে এটা ভাল দিন, আৰু এই ভাল দিনটোত বৰ্তমানে আমি উপস্থিত আছো টেৰাকটা শিল্প গাঁও বুলি যি প্ৰসিদ্ধ আছাৰী গান্ধী গাঁৱত বৰ্তমানে উপস্থিত আছো। আৰু আছাৰী গান্ধী গাঁৱত আজি উপস্থিত হোৱাৰ কাৰণ এটাই, কাৰণ আজি জি আই টেগ পাইছে আছাৰী গান্ধী টেৰাকটা শিল্প। অসমৰ 12বিধ শিল্পকলা এই টেগ পাইছে, তাৰ ভিতৰত আছাৰী গান্ধীও পাইছে। আৰু আছাৰী গান্ধীৰ এই জিঅ' টেগ পোৱাত কিন্তু উৎফুল্লিত হৈছে শিল্পীসকল। জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন টেগ বুলি যিটো কোৱা হয়, যাৰ ফলত এই যি সামগ্ৰী আছাৰী গান্ধী টেৰাকটা নিৰ্মিত যি সামগ্ৰী আছে, যি সামগ্ৰীয়ে আচলতে ইয়াৰ এটা স্থান বিচাৰি পালে, আৰু ইয়াক ইয়াৰ পিছত যিকোনো স্থানত যদি লৈ যাব লাগে বা যিকোনো স্থানত লৈ যোৱাৰ ক্ষেত্ৰত ইয়াক এটা স্থায়ী এটা ঠিকনা পালে এক কথাত কব লাগিব। কি কয় এই মুহূৰ্তত শিল্পী মোৰ লগত দেৱনাথ মোৰ লগত উপস্থিত আছে, কি কব, কেনেকুৱা লাগিছে প্ৰথম প্ৰতিক্ৰিয়া হিচাপে? প্ৰথম কথা হৈছে কি, খুবেই আনন্দিত লাগিছে। আনন্দিত লাগিছে এইটো কাৰণে যে আমাৰ এটা চিনাকি ওলাল যে আমাৰ ইয়াতে টেৰাকোটাৰ শিল্পটো কৰা হয়। তাৰ কাৰণে প্ৰথমত মই ধন্যবাদ জনাম আমাৰ অসম চৰকাৰ, মাননীয় হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত আমাৰ এইটো কাম হৈছে, হল, এইটো আমি খুবেই আনন্দিত হৈছো। আৰু ইয়াৰ লগতে মোৰ ধন্যবাদটো বহুতজনক দিব লগা আছে, হয়তো কতবা ৰৈ যাব আৰু কোনোবাই বেয়া নাপাব। এই ধন্যবাদৰ ক্ষেত্ৰত আমাৰ যিজন জিলা আয়ুক্ত যে আছে আমাৰ দিবাকৰ ছাৰ, তেখেতক ধন্যবাদ জনাব লাগিব যে তেখেতৰ যত্নত আৰু নাবাৰ্ডৰ তত্বাৱধানত আমাৰ এই জি আই টেগটো হবলৈ ধৰিছে। জি আই টেগটো এপ্লাই বহুত বহুত কেইজনে কৰিছিলে, ডিষ্ট্ৰিক্ট কোঅপাৰেটিভৰ পৰা কৰিছিলে আৰু বিভিন্ন অন্যান্য অফিচ পৰা, ডেভেলপমেণ্ট এজেঞ্চিৰ পৰা কৰিছিলে, কিন্তু আমাৰ মাননীয় জিলা আয়ুক্ত তেখেতৰ নিৰ্দেশত আৰু আমাৰ যিটো নাবাৰ্ডৰ থ্ৰুদি এই যে আমাৰ আছাৰী গান্ধী টেৰাকোটাটো যে আছে এইটো জি আই টেগটো পাবলৈ হৈছে। এক কথাত কবলৈ গলে আছাৰী গান্ধী টেৰাকোটাই আজিৰ পৰা এটা স্থায়ী ঠিকনা পালে, যিটো দীৰ্ঘ বহু বছৰৰ পৰা এটা পৰিশ্ৰম কৰা হৈছিল, 40-50 বছৰৰ পৰা এই দাবী উত্থাপন কৰা হৈছিল, বিভিন্ন সময়ত কৰা হৈছিল, যে স্থায়ী ঠিকনা পাই যোৱাৰ পিছত সামগ্ৰিকভাৱে এই গাঁওখনৰ বাসিন্দা বা গাঁওখনৰ শিল্পীসকলৰ তেওঁলোকৰ মতামতটো আপোনাৰ থ্ৰুতে আমি জানিব বিচাৰিছো। আমাৰ গাঁওখনৰ সকলো ৰাইজ আৰু আমাৰ শিল্পীসকল যে নথৈ আনন্দিত হৈছে যে আমাৰ এটা চিনাকি ওলাল। এই অতদিন আমি যুদ্ধ কৰাৰ পিছত কিবা এটা পালো যে হাতত, এইটো আমি বহুত ডাঙৰ এটা এচিভমেণ্ট হল। ফালে মহানগৰীৰ কাহিলীপাৰা জটিয়াত এক চাঞ্চলকৰ ডকাইতি কাণ্ড, অধিবক্তাৰ পৰিয়ালক লুটপাট, বিলাসী বাহনত অহা দুৰ্বৃত্তৰ, থাৰ স্কৰ্পিঅ' চুইফ্ট গাড়ীৰে আহিছিল দুৰ্বৃত্তৰ দলটো, অধিবক্তা জুলিয়ান চৌধুৰীসহ পৰিয়ালক আক্ৰমণ কৰি লুটপাটৰ ঘটনা সংঘটিত হৈছে। অধিবক্তাৰ বাহনত আক্ৰমণ কৰি দুৰ্বৃত্তই লুটি নিয়া সোণৰ আ অলংকাৰ, গান্ধী বস্তিৰ পৰা জটিয়াস্থিত আত্মীয়ৰ ঘৰলৈ গৈ থকা সময়ছোৱাতেই এই লুটপাট। নিশা জটিয়াৰ ৰাজপথত লুটপাট চলালে 7-5 জনীয়া দুৰ্বৃত্তৰ দলটোৱে। কাহিলীপাৰা ৰাজপথৰ এই ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। চাঞ্চল্যকৰ ঘটনাক লৈ আৰক্ষীয়ে সঠিক তদন্ত নকৰাৰ অভিযোগ ভুক্তভোগীৰ। ঘটনাক লৈ আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে আৰু এই পৰ্যন্ত সন্ধান নাই দুৰ্বৃত্তৰ দলটোৰ। পুনৰ জনাইছো যে মহানগৰীৰ কাহিলীপাৰাৰ জটিয়াত এক চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে। অধিবক্তাৰ পৰিয়ালক লুটপাট কৰে বিলাসী বাহনত অহা দুৰ্বৃত্তই। থাৰ স্কৰ্পিঅ' চুইফ্ট গাড়ীৰে আহিছিল দুৰ্বৃত্তৰ দল, অধিবক্তা জুলিয়ান চৌধুৰীসহ পৰিয়ালক আক্ৰমণ কৰিছে আৰু লুটপাট কৰা হৈছে। অধিবক্তাৰ বাহনত আক্ৰমণ কৰি দুৰ্বৃত্তই লুটি নিয়া সোণৰ আ অলংকাৰ, গান্ধী বস্তিৰ পৰা জটিয়াস্থিত আত্মীয়ৰ ঘৰলৈ গৈ থকা সময়ছোৱাতেই এই লুটপাটৰ ঘটনা সংঘটিত হৈছে। নিশা জটিয়াৰ ৰাজপথত লুটপাট চলালে 7-8 জনীয়া দুৰ্বৃত্তৰ দলে। কাহিলীপাৰাৰ ৰাজপথৰ এই ঘটনা কেন্দ্ৰ কৰি দিয়া অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। ঘটনাক লৈ আৰক্ষীয়ে সঠিক তদন্ত নকৰাৰ অভিযোগ আনিছে ভুক্তভোগীয়ে। ঘটনাক লৈ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে আৰু এই পৰ্যন্ত দুৰ্বৃত্তৰ দলটোৰ কোনো ধৰণৰ সন্ধান ওলোৱা নাই। দীপাংকৰ জনাব অধিক খবৰ। দীপাংকৰ, এই লুটপাটৰ ঘটনা কি তথ্য পোহৰলৈ আহিছে? জটিয়াত এই চাঞ্চল্যকৰ ডকাইতি কাণ্ড, য'ত বিলাসী বাহনত দুৰ্বৃত্ত অহা বুলি অভিযোগ উঠিছে।
নিশ্চয় রশ্মিতা, এই সমগ্র ঘটনাক লো এই মুহূর্তত কাহিলিপাড়ার জটিয়াত এক প্রকার তীব্র চাঞ্চল্য অব্যাহত আছে। আর নিশা প্রায় 9:40 সংঘটিত হওয়া এই ভয়ঙ্কর ঘটনার পিছত আরক্ষীয়ে যদরে একটা তদন্ত আরম্ভ করব লাগিছিল বা দুর্বৃত্ত করায়ত্ত করার ক্ষেত্রে আরক্ষীয়ে যোরদার অনুসন্ধান আরম্ভ করব লাগিছিল সেয়া কিন্তু এই মুহূর্তে দেখবলে পোয়া যাওয়া নাই। বরংস সেইগী ভুক্তভোগী অধিবক্তাই বর্তমান নিজে থানার কাষ চাপিবলগা হয়েছে, ন্যায় বিচারি সমগ্র ঘটনার। কারণ গণেশগুড়ির যে আমি সূত্রের আজ খবর লাভ করেছো যে গণেশগুড়ির কাহিলিপাড়ার এই পথসালে আনকি সেই দুর্বৃত্তর দলে ফলো করেছিল, অর্থাৎ পিছে পিছে সেই বাহনে এক প্রকার চোঁচা লৈছিল। আর সেই স্থানতে যানত মই মূলত উপস্থিত আছো জটিয়ার, মই দেখাম সম্মুখভাগত একটা ICICIৰ একটা কাহিলিপাড়ার একটা ব্রাঞ্চর শাখা আছে, অর্থাৎ ব্যাংকটির শাখা আছে। সেই শাখা ব্যাংকটির সম্মুখতে সেই চাঞ্চল্যকর ডকাইতি কাণ্ডটি সংঘটিত হয়েছিল, যত এই স্থানের নিজের প্রাণ বসায় সেই অধিবক্তার পরিয়ালটোই এই স্থানের পলাই যাবল এক প্রকার চেষ্টা চলাইছিল। গৈ এই স্থানের প্রায় 100 মিটার দূরত্বত যে জটিয়ার ভারত পেট্রোলিয়ামর যে পেট্রোল পাম্প আছে তাত এক প্রকার নিজে বাঁচিবলে স্থান বাহনত আছিল এই দুর্বৃত্তর দলটো আর এই পরিয়ালটো বাহনের বাহনতে আসলে নিশ্চয় ফেইথ নামৰ এখন যিখন বিলাসী বাহন সেই বাহনৰে অধিবক্তাৰ পৰিয়ালটো গান্ধী বস্তিৰপৰা কাহিলিপাড়া অৰ্থাৎ জটিয়া অভিমুখে তেওঁলোকে ফেমিলি অকেজন উদ্দেশ্যে তেওঁলোকে আহিছিল। কিন্তু গণেশগুড়িৰপৰা সেই দুৰ্বৃত্তৰ দলটোৱে ফলো কৰিছিল সেই অধিবক্তাৰ পৰিয়ালটোক। তাৰপিছত এই স্থানত সেই দুৰ্ভাগ্যজনক ঘটনাটো সংঘটিত হৈছিল, য'ত ফুট গধূলি বুলি ক'লেও এক প্ৰকাৰ ৰশ্মিতা ভুল নহ'ব। কাৰণ 9:40 আৰু 9:40 সেই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছিল। প্ৰায় 7-8 জনীয়া দুৰ্বৃত্তৰ দল বুলি এক প্ৰকাৰ এজাহাৰত স্পষ্টভাৱে উল্লেখ করেছে সেইগী ভুক্তভোগী অধিবক্তায়। আর অধিবক্তাগীর মাতৃ পেহি ঠিক একদরে সন্তান 3 জন লোক শারীরিকভাবে প্রহার করা হয়েছিল। অধিবক্তাগী সম্প্রতি বর্তমানে ঘটনার বর্তমানে আঘাতপ্রাপ্ত হয়েছে, গতি 4 জন লোক আঘাতপ্রাপ্ত হয়েছে, উপর জুপুরি আক্রমণ করা হল। তারপর ডিঙির সোণর চেইন অর্থাৎ সোণর আ অলঙ্কার এক প্রকার দুর্বৃত্তর দলটোয় লুটি নিবল সক্ষম হল। গতি এই যে বিলাসী বাহনরে যদরে দুর্বৃত্তর দলটোয় এক প্রকার আক্রমণের চেষ্টা চলাইছিল তাত স্পষ্টভাবে উল্লেখ আছে তরফের নির্বাচন খেলবলে ভিজুয়াল শো আমি দর্শকসল দেখাবল সক্ষম হম। পুনের কম থার, স্কর্পিও আর সুইফট আটাইকিখন বিলাসী বাহন, আর সেই বিলাসী বাহনরে ফলো করা হয়েছিল, অর্থাৎ এয়া হয়েছে গণেশগুড়িরপরা কাহিলিপাড়া অভিমুখী পথ। আর এই পথর এই স্থানতে সেই ঘটনাটা সংঘটিত হয়েছিল, আর এই স্থানের সেই ভুক্তভোগী অধিবক্তার দলটোয় পলায়ন করেছিল এই স্থানের পলায়ন করে এই স্থানের 100 মিটার দূরত্বত একটা ভারত পেট্রোলিয়াম আছে, অর্থাৎ পেট্রোল পাম্প একটা আছে। আর সেই পেট্রোল পাম্পলে গিয়ে সেই দলটোয় নিজকে এক প্রকার সুরক্ষিত অনুভব করেছিল। আর তারপর হান্ড্রেড ডাইল করেছিল, করে আরক্ষী খবর দিয়েছিল। আর তারপর নিশার ভাগতে দিসপুর আরক্ষী থানাত সেই এজাহারখন দাখিল করেছে, যখন এজাহারের প্রতিলিপি বর্তমান আমি সাইডর স্ক্রিন দর্শকসলের সঙ্গে দেখাবল সক্ষম হয়েছো। কিন্তু আটাইতক দুর্ভাগ্যজনক কথা যে আরক্ষীয় গিজগিজাই থাকা গণেশগুড়িরপর কিছু দূরে নাতি দূরত এই ধরনের একটা ভয়ঙ্কর ঘটনা সংঘটিত হল। দিসপুর আরক্ষীর নাকর তলতে এই চাঞ্চল্যকর ডকাইতি কাণ্ড সংঘটিত হল, যত কেবল ডকাইতে লুটপাটর দরে ঘটনা সংঘটিত করাই নহয় আনকি আক্রমণও করলে সেই ভুক্তভোগী পরিয়ালটুক। যে পরিয়ালটে বর্তমান এক প্রকার অভিযোগ তুলিছে যে আরক্ষী এই মুহূর্তলকে কোনো ধরনের যে অভিযান বা তদন্ত কিন্তু এই মুহূর্তে করা নাই। কারণ এই মুহূর্তে দুর্বৃত্তক চিনাক্ত করে আনকি ভুক্তভোগীয় ফটো সন্নিবিষ্ট করেছে, ফটোর প্রতিলিপিও জমা করেছে। আনকি ভুক্তভোগীয় অভিযুক্তর যে পরিচয় সেই পরিচয় বা বাহনের নাম্বার সেই সময় বর্তমান দিসপুর আরক্ষী থানা দাখিল করেছে। কিন্তু তারপরও কিন্তু আরক্ষীর যে নির্লিপ্ত ভূমিকা তাক লো এই মুহূর্তে এক প্রকার সমালোচনার সৃষ্টি হয়েছে। আন ধরনের আসলে একটা দিন দুপুরতে বা সন্ধ্যার ভাগতে যদি এনেধরনের দিন ডকাইতি কাণ্ড বা দুর্বৃত্তর উৎপাত লুটপাত এনেধরনের চলে তাহলে মহানগরবাসী সুরক্ষা কোড লাভ করব। ইতিমধ্যেই আপনি জানাইছে যে দিসপুর থানার এজাহার দাখিল করা হয়েছে, কাহিলিপাড়া জটিয়াত এই চাঞ্চল্যকর ডকাইতি কাণ্ড সংঘটিত হয়েছে। অধিবক্তার পরিয়ালক লুটপাট চলালে বিলাতী বাহন অহা 6-7 জনীয় এটা দুর্বৃত্তর দলে গণেশগুড়িরপর এই বাহনখনের অনুসরণ করে আসছিল। আর অধিবক্তা জুলিয়ান চৌধুরী সহ মাতৃ আছিল, সন্তান আছিল আর পেহিয়েক আছিল সম্বন্ধীয় এই পরিয়ালটুক কাহিলিপাড়া জটিয়ার ওসর গিয়ে এখন বিলাসী বাহনের 6-7 জনীয় এটা দুর্বৃত্তর দলে আগভেটি ধরে আর সোণর আ অলঙ্কার নগদ ধন লো উধা হয়েছে। আমি টেলিভিশনের পর্দা দেখাইছো এই এয়া 7 জনীয় সেই ডকাতর দলের 2-3 জনক ইতিমধ্যে দেখবলে পাওয়া গেছে। বাহনের নম্বর আর এই দুর্বৃত্ত যখন ইতিমধ্যে আক্রমণ করেছিল সেই দুর্বৃত্তর ফটো সন্নিবিষ্ট করে বর্তমান থানাত এজাহার দাখিল করেছে, যদিও এতালেকে এই ঘটনা জড়িত দুর্বৃত্তক করায়ত্ত করা ব্যর্থ হয়েছে। আরক্ষী অধিবক্তার পরিয়ালক এনেদরে লুটপাট চলালে বিলাসী বাহনত অহা দুর্বৃত্তর সমগ্র ঘটনাক লো মহানগরী এটা চাঞ্চল্যয় বিরাজ করেছে। অধিবক্তা জুলিয়ান চৌধুরীর পরিয়ালবর্গক আক্রমণ করে লুটপাট চলায় 6-7 জনীয় এটা দুর্বৃত্তর দলে। দীপাঙ্কর ধন্যবাদ জানাইছো। খবর রিজার্ভ দুপুর সময়ত সময় হলে এটি বিরতির।